মোৰ মূল আসনখন আপোনালোকে কিয় বাহিৰত এনেকৈ উলংঘা কৰি ৰাখিছে? মোক কিয় উলংঘা কৰি ৰাখিছে? মূল আসনখন কিয় ৰাখিলে? উলংঘা কৰি ৰাখিছে আপোনালোকে এতিয়া কি কিয় ৰাখিলে? কিয় ৰাখিলে এতিয়া? উপায় কি আছে? উপায় কি আছে? ইয়াত কাইলৈ আপুনি ভাত পানী খাই আহিছে নেকি? আগৰ বাগালৈ আহিব কাইলৈ অহাৰ কাৰণে তাত বেয়াখোৰ যিখিনি আছিলে সেইখিনি আঁতৰাই পেলাই মানে বেয়া দিয়া কথা আছিলে, আকৌ নিদিলে। আপুনি সত্য শুদ্ধ আহিছে নহয়। তেনেহ'লে মূল আসন আৰু মণিকূটত আপুনি তুলসী পাতে হেৰি কৰি শুদ্ধ কৰি আহক মোক আগতে। মোক একো নকৰিব। সেই পিছত কাম কৰিছিল কি কাম কৰি সেইবোৰে দৈ ধুনীয়াকৈ আহি থাকোঁতে লুটি খাই বোলে পৰিলে এইফালে যাব নোৱাৰে। এই মূল আসনখন তাত আছে, তাত আছে মানে তাতো আসন শুদ্ধ হ'ব দিছে। এই মূল জেগাখিনি শুদ্ধ হ'ব দিছে, ইয়াতো শুদ্ধ হ'ব দিছে। মই আৰু নুসোমাওঁ দেই, মই ভালেই একেলগে কাম কৰিছোঁ ন। দিয়া আপুনি শুদ্ধ কৰি উপায় নাই একেলগে। মই ঘপককৈ যি ধাম খাই পুৰি চাৰি বগাবকৈ ঘূৰি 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 কৰিছে, মই নিজে ভয় লাগিছে আজি জীৱনত নেদেখা বেলেগ থাকিলেতো ধৰি লওক। এতিয়া লগৰ ল'ৰা বুলিহে আজি এনেকুৱা দেখি থকা ল'ৰা বুলিয়ে ভয় কৰা নাই, বেলেগ ল'ৰা হোৱাতে ভয় কৰিলোঁ। নাই নাই একো টাইলছত পৰা নাই, একে সেই মালিত ফুলটো ফুলটো এনেও হয়, আগতীয়াকৈ ফুল দিব নাপায় সেইটো সঁচা কথা বাৰু। সেইটো আমাৰ ভুল, ডাঙৰ কথা ভুল হৈছে। ফুলটো দিয়াৰ লগে লগে তেওঁ মানে তাত প্ৰতিষ্ঠা হৈ যায়, সেইটো হয় মানে তেওঁ তাত আহিলে ফুল দিলে আহি যায় তেওঁ। এইটো কাইলৈতো কোনো উঠিব নোৱাৰিব, চকীখন তেওঁক পাৰিলে নমাই দিব দিয়ে একেবাৰে। কিন্তু কোনো পধ্যে তাত লাইট চাইট লগাব নোৱাৰিব এক্সট্ৰাকৈ ভিতৰত। সেইটোৱে সেই ডাঙৰ ভুল হৈ গ'ল। আমি তেতিয়াও কিবা বাৰু কৈছোঁ, মই চেনেলখিনি যাম নে যাম নে যাম নে, বাকী হ'ব লাগে আমিতো খুলিয়ে উপায় নাপায় থৈ গৈছোঁ। আৰু তাত পানী আছে, পানীয়ে ভৰি থৈ গৈছোঁ, নিজেও ভয় লাগে না। কৃষ্ণ তাকে দুই ঠাই গৈছে সকলোতে তেওঁ তেওঁ কওক আসন ভাগতো একেবাৰে লৈ লৈ লওক। চাৰিশটো দি দিয়ক, চবৰে দি যাওক। নাই চাৰিশটো কৰিব দিছে মোৰ লগত কথা পাতিব লাগে।
ৰাইজৰ আমি